তেওঁ সদায় বহুত ষ্ট্ৰং আছিল আৰু মোক সদায় ষ্ট্ৰং হ'বলৈ তেওঁ মোক শিকাই গৈছে ইমান বছৰে মই আচলতে বুজিও পোৱা নাছিলোঁ যে ত্ৰিছটা বছৰ মই তেওঁৰ লগত আছোঁ ত্ৰিছটা বছৰে তেওঁ প্ৰতি মুহূৰ্তত তেওঁ শিক্ষক হিচাপে নহয় কিন্তু প্ৰতিটো মুহূৰ্তত তেওঁ মোক এটা এটা কথা মোক শিকাই গৈছে কিন্তু তেওঁ থকোঁতে মোৰ শক্তিটো আৰু বহুত বেলেগ আছিল কিন্তু এতিয়া মই জানিব বিচাৰোঁ আচলতে প্ৰকৃততে ঘটনাটো কি হৈছিল আৰু কিয় কিয় এনেকুৱা হ'ব লগা হ'ল এনে এজন ব্যক্তিৰ লগত যেতিয়াই খবৰটো পাইছিলোঁ তেতিয়া মই সিদ্ধাৰ্থকে সুধি আছিলোঁ কাৰণ কাৰো ফোন লগা নাছিল পিছলৈ কাৰো ফোন মই একেবাৰে নাপালোঁ মই ইমান চেষ্টা কৰিছিলোঁ বিচাৰিছিলোঁ যে মোক আচল ঘটনাটো কি হৈছে কওক মোৰ কৰি আছিলোঁ ফোন মই খবৰ তেওঁলোকৰ পৰাই পাইছোঁ প্ৰথম তাৰপিছত আৰু মই কাকো ফোনত নাই পোৱা একো মানে ইমান বিচাৰিছিলোঁ যে তেওঁ ভণ্টিয়াৰ মই ইমান ৰিকুৱেষ্ট কৰিছোঁ সকলোকে যে মোক এবাৰ দেখুৱাই দিয়ক অন্তত কি হৈছে কেনেকৈ আছে নাই একো দেখিবলৈ নাপালোঁ না ভিডিঅ' পালোঁ না এটা হেৰি পালোঁ তাৰপিছত কিন্তু ফেচবুকত বা হেৰিত এইবোৰ ভিডিঅ'বোৰ ওলায়ে আছে ওলায়ে আছে এটা এটাকৈ শেষ মুহূৰ্তৰ ফটোও পাইছোঁ হস্পিটেলৰ ভিতৰত কিন্তু সেইখন বহুত পিছত দেখিছোঁ শ্যামকানু মহন্তই কিয় লৈ গ'ল তাত গৈ পেলাই এজন বন্ধু বুলি অকল জুবিনৰ দৰে এজন ব্যক্তিক এটা সত্তাক এজন শিল্পীক কেনেদৰে ৰাখিব বিচাৰিছিলে সেইটো কথা মই একো বুজিয়ে নাপালোঁ না কোনো মেডিকেল এচিষ্টেঞ্চ আছিল না কোনো চিকিউৰিটি আছিল না তেওঁৰ প্ৰতি বিশেষ কিবা এটা মানে থকাৰ তেওঁৰ খোৱাৰ তেওঁৰ যত্নৰ কাৰণে কিবা এটা বিশেষ কিবা ব্যৱস্থা কৰা হৈছিল বুলি মোৰ সন্দেহ আছে সেইবোৰ কথাত তেওঁলোকে জুবিনৰ কোনো সেই একদম ভাগৰুৱা অৱস্থাটো তেওঁক আচলতে আঁতৰাই আনিব লাগিছিল সেই সময়ত তেওঁক পানীত নামিবলৈ দিয়াৰ কোনো কথা নাছিল সেইটোৱে মোৰ মানে জীৱনৰ কাৰণে মোৰ নিজৰ এটা খেত থাকি যাব মোৰ লগত সদায় জুবিনে আচলতে সকলোকে বিশ্বাস কৰিছিল জুবিনে ইমানেই বিশ্বাস কৰে সকলোকে যে তেওঁৰ প্ৰফেচনেল কামত মোক কেতিয়াও সোমাবলৈ দিয়া নাছিল মই ইমানখিনিও নাজানো জুবিনে কিমান মানে ৰেমিউনাৰেচন লৈ কিবা এটা অনুষ্ঠান কৰে বা তেওঁৰ এগ্ৰিমেণ্ট কেনেকৈ হয় কিমান শতাংশ কি কি হেৰি থাকে তেওঁৰ মানে মিউজিক লেভেলতে হওক যি হওক অন্য কপিৰাই এই গোটেই কথাবোৰ মোৰ একোৱেই জ্ঞান নাই তেওঁতো সকলো সপোন মই কৰিবলৈ চেষ্টা কৰিম মই কিন্তু মোৰ কিমান সময় লাগিব কেনেকৈ পাৰিম মই নাজানো মই আমাৰ ইমান কঠিন সময় সকলোৱে সি মোৰ কাষত থিয় দিছে এইখিনিতো সকলো মই জানো জুবিনৰ কাৰণে মৰম মই পাইছোঁ সকলোৰে পৰা মোকো বহুত মানে সাহস দিছে শক্তি দিছে সকলোৱে সদায় মোৰ লগত থাকক আৰু জুবিনৰ প্ৰতি আশীৰ্বাদটো মই জানো তেওঁলোকৰ মৰম আশীৰ্বাদ সদায় থাকিব তেওঁৰ কাৰণে প্ৰাৰ্থনা কৰিব আৰু বহুত সপোন আছিল মানুহজনৰ মই যিমান পাৰোঁ মই চেষ্টা কৰিম কৰি যাবলৈ আপোনালোকৰ সহায় সংস্কৃতি আপোনালোক লগত থাকিলে আৰু নতুন প্ৰজন্মৰ কাৰণে জুবিনৰ বহুত সপোন আছিল আছিলে প্ৰকৃতিৰ কাৰণে সপোন আছিল আৰু প্ৰকৃতিকেই ঈশ্বৰ বুলি পূজা কৰিছিল সেইকাৰণে চাগে এতিয়া প্ৰকৃতিয়েও তেওঁ সিমানখিনি বা মানুহকে তেওঁ ৰাইজকে তেওঁ নিজৰ সকলো শক্তি বুলি ভাবিছিল আধাৰ বুলি ভাবিছিল সেইকাৰণে এতিয়া লাখ লাখ জনতা তেওঁৰ কাৰণে ওলাই আহিছে গতিকে সেইখিনিয়ে